এবাৰ 4 নম্বৰটো আমাক কি দিছে যে ভাৰতৰ বিভিন্ন ৰাজ্যত ছাত্ৰ হায়াৰ ছেকেণ্ডাৰী বা উচ্চতৰ মাধ্যমিক বিদ্যালয়ত ছাত্ৰ-ছাত্ৰীৰ অনুপাতে শিক্ষকৰ সংখ্যা কিমানকৈ আছে তো সেইখিনি দিয়া আছে যে প্ৰত্যেকজন 15 পৰা 20 জন ছাত্ৰৰ ভিতৰত এজন শিক্ষক থকা ৰাজ্য কেইখন আছে 3খন আছে তো এনেকুৱাকৈ আমাক ডাটা দিয়া আছে তো ইয়াৰ পৰা আমাক মাধ্যটো উলিয়াব দিছে আৰু বহুলকটো উলিয়াব দিছে উলিয়াই কিনে মাধ্য আৰু বহুলকৰ যিটো তাৎপৰ্য সেইটো লিখিব দিছে তো প্ৰথমতে আমি বহুলকটো উলিয়াই লওঁ বহুলকটো উলিয়াবৰ কাৰণে আমাক কি লাগিব যে ইয়াৰ যিটো বাৰংবাৰতা দিয়া আছে তো ইয়াৰ আটাইতকৈ ডাঙৰ যিটো বাৰংবাৰতা আমি সেইটো চাব লাগিব তো ইয়াৰ ডাঙৰ বাৰংবাৰতাটো কি আছে 10 আছে তাৰ মানে বহুলক থকা শ্ৰেণীটো আমাৰ কিমান হ'ব এই 30 পৰা 35 লৈ তো লিখি দিও এতিয়া ইয়াৰে এটাকে বহুলক থকা শ্ৰেণী হ'ব আমাৰ কিমান 30 পৰা 35 লৈ এইটো তাৰ পিছত আমি l ৰ মানটো পাই গলো l ইকুৱেল টু আমি কিমান হ'ব নিম্ন সীমাটো 32 h ইকুৱেল টু কিমান হ'ব আমাৰ 5 কাৰণ এটোৰ পৰা এটো বিক কৰিলে আমি কিমান পাম 5 পাম তাৰ পিছত আহিলে আমাৰ f1 f0 f1 আৰু আমাৰ কি আছিল f2 এখিনি আছিল তো f1 মানে আছিল আমাৰ কি যেটো বহুলক থকা শ্ৰেণী তাৰ বাৰংবাৰতাটো এটো আছিল আমাৰ f1 এটো আমাৰ f0 আৰু এটো আমাৰ কি আছিল f2 তো মানখিনি লিখি দিও f1 ৰ মান 10 f0 ৰ মান 9 আৰু f2 ৰ মান আমাৰ কিমান 3 হৈ গল এতিয়া এখিনি মানখিনি বহাই কিনে যেটো আমাৰ বহুলকৰ সূত্ৰ আছিল তাত বহাই দিলে বহুলকটো পাই যাম তো এটা কৰিছো f1 minus f0 to f1 minus f0 minus f2 divided by into h হৈ গল এতিয়া l ৰ মানটো আমি কিমান পাইছো 30 তো 30 লিখিলো প্লাস এখিনি মান বহাই দিয়া f1 ৰ মানটো আছিল কিমান 10 minus f0 ৰ মানটো কিমান পাইছো 9 2 into 10 minus 9 minus 3 into h ৰ মানটো আমি কিমান পাইছো 5 তো কৰিলে 30 প্লাস 10 পৰা নগল থাকিলে এটো 20 নদনে 12 into 5 তো 30 প্লাস ওপৰত হল 5 y into 1 5 আৰু 20 ৰ পৰা 12 গলে কিমান থাকিব 8 থাকিব তো হৈ গল এটা এখিনি এটা কৰি দিও 30 to 30 থাকিলে প্লাস 5ক আমি কি হৰণ কৰিব লাগিব 8 ৰে হৰণ কৰিব লাগিব তো দশমিক কিমান হ'ব 8 5 গুণ 6 8 6 গুণ 48 6 বাৰ দিলো 48 হল 20 হল তো 20 কিমান বাৰ যাব 2 বাৰ যাব তাৰ পিছত 5 বাৰ যাব 20 বাৰ 2 বাৰ দিলে কিমান হ'ব 8 গুণ 16 40 হল 8 5 গুণ 40 হৈ গল এতিয়া এখিনি যোগ কৰিলে আমি কিমান পাম 30.625 তো বহুলকটো পাই গলো কিমান 30.625 এতিয়া আমাৰ উলিয়াব দিছে কি ইয়াতে মাধ্যটো উলিয়াব দিছে তো তুমি সকল 30.6 লিখিলে হ'ব তো তোমালোকৰ 30.6 লিখা আছে তো 30.6 হৈ গল এতিয়া আমি উলিয়াব পাৰিম কি মাধ্য উলিয়াব দিছে তো মাধ্য উলিয়াবৰ কাৰণে আমি কোনটো সূত্ৰ ব্যৱহাৰ কৰিম যেটো আমাৰ প্ৰত্যক্ষ পদ্ধতি হেতু ইউজ কৰিলে হ'ব পাৰে কাৰণ মানখিনি যেটো সৰু সৰু দিয়া আছে যদি বেছি ডাঙৰ হয় আমি নহলে কি 26 যদি কৰি দিম তো টেবুলখন বনোৱা প্ৰথমতে টেবুলখন আমাৰ ইয়াতে আছিল আমাৰ শ্ৰেণী অন্তৰাল তাৰ পিছত আহিলে আমাৰ বাৰংবাৰটো fi2 তাৰ পিছত আছিল আমাৰ xi এটো শ্ৰেণী সূচক তাৰ পিছত আছিল আমাৰ কি fixi বা যদি আমি di2 লও পাৰিম এতিয়া প্ৰথমতে আমি এখিনি লিখিলো তাৰ পিছত আমি ডাঙৰ হৈ থাকিলে আমি di2 উলিয়াই কিনে সৰু কৰি লম তো শ্ৰেণী অন্তৰালটো 15 minus 15 ৰ পৰা 20 লে তো 20 পৰা 25 25 ৰ পৰা 30 30 ৰ পৰা 35 35 ৰ পৰা 40 40 ৰ পৰা 45 45 ৰ পৰা 50 আৰু 50 ৰ পৰা 55 এখিলে দিয়া আছে তাৰ পিছত fi2 কিমান দিয়া আছে 3 8 9 10 3 0 0 আৰু 2 তো fixi টো লিয়া 15 আৰু 20 ৰ মাজত fixi কিমান হ'ব 15 আৰু 20 যোগ কৰিলে আমি পাম 35 তো 35 ৰ আধা কিমান হ'ব এটো 17.5 তো একেনছনাকে এটো কম 22.5 তাৰ পিছতো কম 27.5 তাৰ পিছতো কম কিমান 32.5 37.5 42.5 47.5 তাৰ পিছতো 52.5 হৈ গলে খিনি এতিয়া এখিনি মান অলপ ডাঙৰ হৈ আছে তো আমি di2 উলিয়াই কিনে এটো সৰু কৰি লব পাৰিম তো di2 উলিয়ালে কি আছিল di = xi - a আছিল
তো আমি ইয়াৰ পৰা কি কৰিব লাগিব এ এটা ধৰিব লাগিব তো এ কোনটো হ'ব এটা কেইটা শ্ৰেণী দিয়া আছে 1 2 3 4 5 6 7 8টা শ্ৰেণী দিয়া আছে তো তাৰ আমি 4 নম্বৰটো বা 5 নম্বৰটো ললে হৈ যাব তো 1 2 3 4 নম্বৰটো লৈ লৈছো এটো তো এইখিনি আমাৰ কি হ'ব এইখিনি এ বুলি ধৰি লৈছো তো ইয়াত a equal to কিমান হ'ব এতিয়া 32.5 তো ইটোৰ পৰা এটো বিক কৰি গলে হলে এফালৰ পৰা তো এটো মাইনাসত লব মাইনাস কিমান 17.5 ৰ পৰা 13.2.5 বিক কৰিলে আমি কিমান পাম 15 পাম তাৰ পিছৰটো কিমান পাম এটো বিক কৰিলে -10 পাম তাৰ পিছৰটো -5 0 এটো 5 এটো কিমান হ'ব 10 15 আৰু এটো 20 তো হৈ গল এতিয়া আমি নেক্সট কি উলিয়াব পাৰো এতিয়া আমি এখিনি পূৰণ কৰিব সহজ হৈ আছে সৰু সৰু সংখ্যা আছে গতিকে আমি আৰু তাৰ পিছৰ যেটো পদ্ধতি আছিল ইউআই উলিওৱা হেতু আমি নুলিয়াও ডাইৰেক্ট আমি এফআই আৰু ডিআই টু কৰি কেনে তো বিবেচিত মাধ্য পদ্ধতি আমি হেতু পদ্ধতিৰে কৰো তো ইয়াতে এবাৰ কি লাগিব আমাক এফআই * ডিআই তো মান পূৰণ কৰি দিয়েতে 3 15 কিমান হ'ল 45 45 8 2 80 9 5 45 তাৰ পিছত 0 5 3 15 0 0 আৰু এটো 40 হৈ গল তাৰ পিছত এটা আমি সামেশন অফ এফআই লাগিব আৰু সামেশন অফ এফআই ডিআই লাগিব তো সামেশন অফ এফআই আমি কিমান পাম যদি আমাক ৰাজ্যখনৰ মোট সংখ্যাটো দিয়া আছে তেতিয়া আমি ডাইৰেক্ট এটো যোগ নকৰিলে হৈ যাব ইয়াতে নাই দিয়া গতিকে আমি যোগ কৰো কিমান হ'ব 10 8 18 18 3 21 21 9 30 হ'ল তাৰ পিছত 30 পাছে 35 তো এটো 35 তাৰ পিছত এগিলা যোগ কৰিলে আমি কিমান পাম সামেশন অফ এফআই ডিআই ইয়াতে দুটা সংখ্যা আছে দুটা টাইপত কৰিব লাগিব আমি কাৰণ -45 আছে সৰি মাইনাস থকা সংখ্যাও আছে প্লাস থকা সংখ্যাও আছে তো আমি দুটা এক্সট্ৰা কৰি কেনে আমি কৰিব পাৰিম ডাঙৰ যেটো মাইনাস আছে বা প্লাস আছে তো প্লাস মাইনাস তো যোগ বিয়োগ কৰি কেনে উলিয়াব পাৰো বা কাটাকাটি কৰিব পাৰি চাও ইয়াতে এটা 45 আছে ইয়াতে 40 আছে তো এটো কাটাই যাব 5 এটা বাকি থাকিব এটো 5 এটো কাটা গল তাৰ পিছত থাকিব কিমান ইয়াতে এটা 10 থাকিলে ইয়াতে থাকিলে 80 আৰু 45 তো আৰু 10 বিক কৰিলে কিমান 70 হল 70 আৰু 45 তো 70 আৰু 45 যোগ কৰিলে আমি কিমান পাম 115 -115 পাই গলো হৈ গল এতিয়া আমি কি যেটো আমাৰ বিবেচিত মাধ্য পদ্ধতি আছিল সেই পদ্ধতি মতে আমি ইয়াৰ মাধ্যটো উলিয়াব পাৰিম তো লিখা মাধ্য x bar equal to আমাৰ কি আছিল a plus summation of fi di divided by summation of fi বা ইয়াতে আছিল a plus d bar তো d bar উলিওৱা সূত্ৰটো আকৌ এটো আছিল গতিকে আমি একেবাৰে লিখি দিছো এটা মানখিনি বহাই দিয়া এৰ মানটো 32.5 হ'ল প্লাস fi এর মান কিমান আছে -115 আৰু fi মানটো আছে কিমান 35 তো 32.5 এটা প্লাস এ মাইনাস মাইনাস এটা হৰণ কৰি দিব পাৰিম 35 এৰে 115 ক 35 এৰে 115 ক হৰণ কৰি দিয়া আৰু কিমান বাৰ যাব 7 বাৰ দিলে 7 বাৰ না যায় তো 9 3 বাৰ দি দিয়া 3 বাৰ 15 5 এটা গলে 1 3 3 9 10 কিমান হ'ব তো 10 নামিলে 10 দিলে 0 আহিলে তো 2 বাৰ দিব লাগিব 2 বাৰ দিলে 70 হ'ব 30 আহিলে তো কমি দি আছে 0 নামিলে তাৰ পিছত 35 35 এর 3 কিমান বাৰ যাব এটো 8 বাৰ দিব লাগিব 8 5 40 9 গল 4 8 3 24 24 4 28 তো এনেকা হৰণ কৰি থাকিব তো আমি লিখিব পাৰো কিমান 3.3 লিখি দিব পাৰো 2 8 আছে পাছতকৈ ডাঙৰ গতিকে এটো 3.3 লিখিলো তো এটোৰ পৰা বিয়োগ কৰি দিয়া কিমান থাকিব 5 ৰ পৰা 3 গল থাকিল 2 2 ৰ পৰা 3 না যায় তো 12 ৰ পৰা 3 গল থাকিল 9 3 12 29.2 তো মাধ্যটো আমি পাই গলো কিমান 29.2 এতিয়া আমাক কৈছে কি ইয়াৰ তাৎপৰ্যটো উলিয়াব লিখিব দিছে মাধ্য আৰু বাৰম্বাৰতাৰ তো আমি কি ক'ব পাৰো যে কি মাধ্যটো হ'ল আমাৰ গড় মান আছিল তাৰ মানে গোটেই ৰাজ্যকেইখনৰ গড়ে কিমান জন আছে 29.2 জন ছাত্ৰ ছাত্ৰী এগেইনষ্টত এজনকৈ শিক্ষক আছে যদি আমি গোটেই জিলাকেইখন গোটেই দেশখনত চাও আমি গোটেইখন ৰাজ্য মিলাই কেনে যদি চাও তেতিয়া আমি গম পাম যে কি প্ৰত্যেক 29.2 জন ছাত্ৰৰ এগেইনষ্টত কি কৈ আছে এজনকৈ এজনকৈ আমাৰ কি আছে শিক্ষক আছে আৰু যদি আমাক কয় বহুলকটো চাব বহুলকটো চালে আমি কি পাম যে আটাইতকৈ বেছি কিমান আছে প্ৰায় 30.6 জন ছাত্ৰ ছাত্ৰীৰ এগেইনষ্টত কি আছে শিক্ষক আছে এটো হল বহুলকটো
5 নম্বৰটো আমাক কি দিছে যে ৰানৰ সংখ্যা দিয়া আছে আৰু তাৰ এগেইনষ্টত কিমানজন বেটসমেনে কৰিছে হেতু দিয়া আছে তো এইখিনিৰ পৰা বহুলকটো উলিয়াব দিছে আকৌ আগৰ দিনাকে তুমি চাব লাগিব বহুলকৰ যেটো 12 দিয়া আছে ইয়াতে 12 আটাইতকৈ ডাঙৰ সংখ্যাটো কোনটো তো চালে আমি গম পাম যে 12 আটাইতকৈ ডাঙৰ কিমান আছে 18 আছে অৰ্থাৎ 18 থকা শ্ৰেণীটো আমাৰ কি হ'ব বহুলক থকা শ্ৰেণী তো হেতু লিখি লও বহুলক থকা শ্ৰেণী কি হ'ব আমাৰ এটো কিমান 4000 ৰ পৰা 5000 লৈ আছে তো 4000 আৰু 5000 এতিয়া আমি L টো লিখিব পাৰিম L মানে কি আছিল যেটো শ্ৰেণী অন্তৰাল দিয়া আছে তাৰ আটাইতকৈ বা নিম্ন সীমাটো শ্ৰেণী অন্তৰালটোৰ নিম্ন সীমা কিমান আছে হেতু লিখিলে হ'ব তো নিম্ন সীমা কিমান আছে ইয়াতে 4000 হৈ গল তাৰ পিছত নেক্সট উলিয়াব দিছে কি F1 টো আৰু সৰি H2 লাগিব আমাক F1 লাগিব আৰু F2 লাগিব F0 লাগিব তো H2 আমাৰ কিমান হ'ব এটা মাজৰ ডিসটেন্সটো আছে 1000 হৈ গল তাৰ পিছত F0 মানে কি আছিল যে সেটো 12 আমি থকা সৰি বহুলক থকা শ্ৰেণী আছে তাৰ আগৰ যেটো 12 অৰ্থাৎ এটো শ্ৰেণী 12 বহুলক থকা শ্ৰেণী আছিল তো ইয়াৰ আগৰটো কিমান হ'ব 4 এটো 12 টো তাৰ পিছত F1 মানে আছিল বহুলক থকা শ্ৰেণীৰ 12 আৰু F2 মানে আছিল কি বহুলক থকা শ্ৰেণীৰ পিছৰ শ্ৰেণীটোৰ 12 অৰ্থাৎ 9 আমি মানখিনি পাই গলো এটা বহুলকৰ সূত্ৰটো বনাই লিখি দিলে আমি ধুনীয়াকৈ মানখিনি পাই যাম বহুলকৰ মানটো পাই যাম তো বহুলক ইকুৱেল টু L plus F1 minus F0 to F1 minus F0 minus F2 into H তো L ৰ মানটো কিমান পাইছো আমি 4000 লিখি দিয়া প্লাস F1 কিমান আছে ইয়াতে F1 টো পাইছো আমি 18 minus F0 কিমান পাইছো 4 2 into 18 minus F0 পাইছো আমি কিমান 4 আৰু F2 পাইছো আমি কিমান 9 হ'ল ইনটু H ৰ মানটো আমি কিমান পালো H পাইছো আমি 1000 হৈ গল এতিয়া 4000 প্লাস এখানে হল 18 পৰা 4 গলে কিমান থাকিব 14 2 থৰং 36 মাইনাস 9 4 কিমান 13 মাইনাস থকা এটা আমি যোগ কৰিব লাগে এটো 9 4 13 লিখি আগত মাইনাস চিন দি দিলো তাৰ পিছত ইনটু 1000 হৈ গল এটা 4000 প্লাস 14 divided by 36 ৰ পৰা 13 গলে কিমান থাকিব 323 থাকিব 36 ৰ পৰা 13 গলে 23 into এটো কিমান হল 1000 অৰ্থাৎ 4000 প্লাস এটো পূৰণ কৰিলে কিমান হ'ব 14000 divided by 23 এটা 14000 তক যদি আমি 23 ৰে হৰণ কৰি দিও তেতিয়া আমি কি পাই যাম যে এইখিনি মান পাই যাম তাতো সেইখিনিৰ লগত 4000 যোগ কৰিলে আমি বহুলকটো পাই যাম তো এটো হৰণ কৰিব প্ৰথমতে 14000 divided by 23 কিমান বাৰ যাব এটো 23 আজি আমি 1400 সৰি 140 চাও 140 চালে 7 বাৰ দিব 6 বাৰ দিলো 6 বাৰ দিলে কিমান হ'ব 6 3 18 8 হাতে গলে 1 6 2 12 1 13 2 থাকিল 20 আহিল হৰণ না যায় গতিকে আৰু এটা শূন্য নমাই দিলো দুটা শূন্য নমালে ওপৰ শূন্য দিলো 23 এ 200 কিমান বাৰ যাব 8 বাৰ দিব পাৰিম 8 বাৰ দিলে কিমান 8 3 24 4 হাতে গল 2 8 16 দিয়ে 18 তো 200 ৰ পৰা 184 গলে কিমান থাকিব এটো 16 দশমিক দিয়ে শূন্য নামিব তো কিমান হ'ব এটো 23 এ আকৌ 160 যাব কিমান বাৰ 5 5 বাৰ দিব পাৰো আমি সৰি 5 বাৰ দিলে নহব কিমান হ'ব এটো 6 বাৰ দিলে সৰি 7 বাৰ দিলে 14 তো 7 3 21 7 বাৰ দিব নোৱাৰো 6 বাৰ দিব লাগিব তো 6 3 18 8 হাতে গলে 1 6 2 12 1 13 তো 22 220 হল গতিকে আমি কিমান বাৰ দিব পাৰিম এটো 9 বাৰ দিব পাৰিম 9 3 27 7 হাতে গলে 2 9 2 18 দিয়ে কিমান হ'ব 20 তো এটো কিমান হ'ব তাৰ পাৰ গল থাকিল তিনি 13 তো হৰণ কৰি থাকিব এনেকে তো আমি এটো কি লিখিব পাৰো 4000 plus 6 9 to 7 লিখি দিব পাৰো গতিকে 608.7 তাৰ মানে এটো যোগ কৰিলে হ'ব 4608.7 তো বহুলকটো কিমান পালো আমি 4608.7 এটো অকল বহুলকে উলিয়াব দিছিলে 5 নম্বৰটো গতিকে বহুলকটো হৈ গল তো অংকটো আমাৰ হৈ গল ধুনিয়াকে এবাৰ 6 নম্বৰটো এইখিনিতে তথ্য দিয়া আছে ইয়াৰ পৰা আকৌ বহুলকটো নিৰ্ণয় কৰিব দিছে তো প্ৰথমতে আমি চাব লাগিব ডাঙৰ বাৰম্বাৰটো কোনটো ইয়াত ডাঙৰ বাৰম্বাৰটা এটো পিছটো হয় গতিকে বহুলক থকা শ্ৰেণী আমাৰ কিমান হ'ব 40 ৰ পৰা 50 লে আজি লিখি লোৱা বহুলক
থকা শ্ৰেণী আমাৰ কিমান 40 ৰ পৰা 50 লে এতিয়া l ৰ মানটো কিমান হ'ব l = 40 সৰু মানটো h = আমি কিমান পাম যেটো দৈৰ্ঘ্য শ্ৰেণী দৈৰ্ঘ্য কিমান হ'ব ইয়াৰ পৰা 10 হ'ব 50 পৰা 40 বিয়োগ কৰিলে 10 পাম তাৰ পিছত f0 f1 আৰু f2 তো f1 টো হ'ব যেটো বহুলক থকা শ্ৰেণীৰ বাৰম্বাৰতা 20 তো তাৰ আগৰটো f0 আৰু তাৰ পিছৰটো আমাৰ কি হ'ব f2 হৈ গল এতিয়া মানখিনি বহাই দিয়া বহুলকৰ সূত্ৰটোত তো বহুলক = L plus f1 minus f0 divided by 2 f1 minus f0 minus f2 whole into আমাৰ কি আছে h তো মানখিনি বহুৱা L ৰ মানটো পাইছো 40 into f1 ৰ মানটো পাইছো 20 f0 ৰ মানটো পাইছো 12 2 into 20 minus 12 আৰু f2 টো পাইছো আমি কিমান 11 into h ৰ মানটো কিমান পাইছো এই লেখাটো 10 এখানে হল সরি তো প্লাস আছে এখানে হল কৰিলে আমি কিমান বহুলকৰ মানটো পাই যাম হৈ গল 40 প্লাস 20 পৰা টু 12 কৰিলে কিমান থাকিব 8 40 minus 12 আৰু 11 যোগ কৰিলে আমি কিমান পাম 23 into 10 তো 40 যোগ 8 আৰু এটা 40 আৰু 23 বাই তুমি 8 আৰু 10 পূৰণ কৰি দিব পৰা 8 দুগুণ 80 তো 40 ৰ পৰা 23 গলে কিমান থাকিব 17 হৈ গল 17 এতিয়া আমি 17 ৰ এইটো হৰণ কৰি কিনে আমি এটলো যোগ কৰিলে উত্তৰটো পাই যাম তো কিমান বাৰ যাব এটা 17 ৰে কি কৰিব আছে 8 গুণ আছে ঠিক আছে 17 ৰে 80 কৰিব লাগে তো আমি 4 বাৰ দিলে নহব 5 3 4 17 68 তো 5 17 কিমান 5 হ'ব কিমান 5 7 35 5 1 5 5 17 85 তো 6 বাৰ দিব লাগিব তো 7 4 গুণ কিমান 28 আৰু 8 এটা হ'ল 2 4 গুণ 4 4 দিয়ে 68 তো কিমান হ'ল 12 তো হৰণ যে দশমিক দিলে শূন্য নামিলে কিমান হ'ব 17 120 কেইবাৰ যাব 7 7 17 119 7 গুণ 19 7 গুণ 4 7 গুণ 7 4 11 119 তো 1 0 আৰু এটা 0 0 নামিব তো এটা কিমান বাৰ যাব 7 বাৰ না যায় 6 17 103 সরি 6 17 102 তো আমি দিব লাগিব 5 বাৰ গতিকে আমি কিমান লিখিব পাৰো 4.705 টো লিখিলে 40 plus 4.71 বা উত্তৰত কি আছে 7 আছে হ'ব গতিকে 7 লিখি দিলে হ'ব তো এখানে যোগ কৰিলে পাম 44 plus 44.7 তো বহুলকটো আমি কিমান পাই গলো 44.7 হেতু অংকত অকল আমাক বহুলকটো নিৰ্ণয় কৰিব দিছে গতিকে বহুলকটো আমাৰ হৈ গল অংকত ধুনিয়াকে এতিয়া আমি এনেকৈ এইটো সূত্ৰ ইউজ কৰি ধুনিয়াকে আমি কি কৰিব পাৰো বহুলকটো নিৰ্ণয় কৰিব পাৰো তো ইয়াৰ আগৰ যেটো 14.1 অনুকূলিন আছিল তাত আমি বহুলক মাধ্য উলিওৱা শিকিছো এটো আমি কি শিকিলো বহুলক উলিওৱা শিকিলো তো ইয়াৰ পিছত যেটো 14.3 আছে হেতু চাগে মাধ্যমা উলিওৱা আছে তো হেতু মাধ্যমা উলিওৱাটো শিকিম আমি গতিকে যদি ভিডিঅটো তুমি বুজি পাইছা বুজি পোৱাৰ সুবিধা আছে তেনলে লগৰবিলাকৰ লগত শেয়াৰ কৰিবা চেনেলটো সাবস্ক্ৰাইব কৰিবা ধন্যবাদ